নমস্কাৰ ভাইটি বন্ধুসকল তোমালোক সকলোকে কি আলোচনা একাডেমী এডুকেশ্যনৰ অন্য এটা ক্লাছলৈ স্বাগতম জনাইছোঁ আৰু আজিৰ ক্লাছত আমি আলোচনা কৰিম তোমালোকৰ লগত ধাতু আৰু অধাটো তোমালোকৰ ছাইন্সৰ যিটো তোমালোকৰ চেপ্তাৰ থ্ৰী এই চেপ্তাৰটো তোমালোকৰ একজামত আহিব পৰা সম্ভাৱ্যপূৰ্ণ এম চি কিউ মাল্টিপুল ফাৰ্চ কুৱেশ্যনছখিনি সম্পৰ্কে গতিকে তুমি যদি আই চি এছ এছ চিৰ কাৰণে প্ৰিপেৰেচন চলাই আছে দেন ক্লাছটো সম্পূৰ্ণ শেষলৈকে যাবা ফ্ৰী অফ ক'ষ্ট চাব পাৰিছোঁ ইউটিউবত আৰু তোমালোকৰ এই ক্লাছটো তোমালোকৰ ধাতুৰ অৰ্ধাৰটোৰ গোটেইখিনি এম চি কিও ক্লিয়াৰ হৈ যাব অঁ ৰাইট তো এক নম্বৰ এম চি কিটো মন কৰা যে আটাইতকৈ নমনীয় ধাতু কোনটো সোণ ৰূপ তাম নে এলুমিনিয়াম নমনীয় ধাতু বুলি কোৱাৰ লগে লগে বুজিছেনে বাৰু এতিয়া আটাইতকৈ কোমল ধাতু মানে ইয়াত সোণ কোমল নে ৰূপ তাম কোমল নে এলুমিনিয়াম কোমল নে তাম কোমল ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব বাৰু শুদ্ধ উত্তৰটো হ'ব সোণ সোণ যিটো ধাতু মানে গ'ল্ড গ'ল্ড বহুত কোমল ধাতু হয় মানে বহুত বেছি মানে কোমল নমনীয় ধাতু হয় অ'ল ৰাইট দুই নম্বৰ কুৱেশ্যন মন কৰা তাপৰ আটাইতকৈ সু পৰিবাহী ধাটো কি বাৰু ইয়াত আমাক অপশ্যন কি দিছে সোণ ৰূপ সেই সেই তাৰপিছত এলুমিনিয়াম শুদ্ধ উত্তৰটো হৈছে ৰূপ ৰূপৰ যিবিলাক পাত্ৰ তোমালোকে মন কৰিবাচোন সেই ৰূপৰ পাত্ৰবিলাক ন সোনকালে গৰম হয় মানে সেইটো কাৰণে শুদ্ধ উত্তৰটো হ'ব ৰূপ সোণ নহয় হা সোণটো নমনীয় ধাটোহে অল ৰাইট ইয়াত শুদ্ধ উত্তৰ কি হ'ব ৰূপ হ'ব ৰূপ কেলে হ'ব কিয়নো ৰূপ বহুত সোনকালে গৰম হয় তোমালোকে নিজে চাবাচোন ৰূপৰ যদি কিবা বাতি চাতি আছে যদি আছে গৰম কৰি চাবা বহুত সোনকালে গৰম হয় এজ কম্পেয়াৰ টু সোণ এলুমিনিয়াম নতুবা সিহ অল ৰাইট তিনি নম্বৰ আমি চিকিৎসক কিটো মন কৰা যে সাধাৰণ উষ্ণতাত জুলীয়া অৰ্থাৎ তৰল ধাতুটো ইয়াত কি হ'ব গেলিয়াম চিজিয়াম পাৰা নে সিহ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পাৰা চাৰি নম্বৰটো মন কৰা চাৰি নম্বৰটোত আমাক সুধিছে যে কি তলৰ কোনটো এটা উভয়ধৰ্মী অক্সাইড ইয়াত আমাক অক্সাইডৰ নাম দিছে মন কৰা তোমালোকৰ সুবিধাৰ অৰ্থে আমি ধুনীয়াকৈ লিখিও দিছোঁ যাতে বুজি পোৱা এক নম্বৰত দিছে এন এ টু অ' অৰ্থাৎ ছ'ডিয়াম অক্সাইড তাৰপৰা পটেছিয়াম অক্সাইড নে কপাৰ্থি অক্সাইড নে এলুমিনিয়াম অক্সাইড ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এলুমিনিয়াম অক্সাইড এইটো এইটো এ আই টু তাৰপৰা অ' থ্ৰী এইটো এলুমিন এলুমিনিয়াম অক্সাইড তোমালোকে এই যিখিনি সাংকেতিক চিন চিনখিনি মনত ৰখাই ল'বা অৰ্থাৎ মানে কেনেকৈ কোৱা হয় হাইড্ৰজেনক কি বুলি কোৱা হয় অক্সিজেনক কি বুলি কোৱা হয় নতুবা কাৰ্বন ডাই অক্সাইডক কি বুলি কোৱা হয় হয়নে সেইবিলাক তোমালোকে চাই ল'বা তেতিয়া তোমালোকৰ বেছি ইজি হ'ব মনত ৰাখিবৰ কাৰণে পাঁচ নম্বৰতে মন কৰা তলৰ কোনটো ধাতক অক্সাইড পান পানীত দ্ৰৱণীয় ইয়াত আমাক অপশ্যন দিছে ছ'ডিয়াম অক্সাইড তাৰপৰা আইৰণ থ্ৰী অক্সাইড তাৰপৰা কপাৰ টু অক্সাইড তাৰপিছত লিড টু অক্সাইড ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এটো এইটো হ'ব ছ'ডিয়াম অক্সাইড হ'ব পাঁচ নম্বৰটোৰ শুদ্ধ অপশ্যন এতিয়া তোমালোকে যিসকল ষ্টুডেণ্টে এইবিলাক বুজি পোৱা নাই এই যিসকল ষ্টুডেণ্টে এইবিলাক চিনবিলাক বুজি পোৱা নাই এই সা সাংঘাতিক চিহ্নবিলাক বুজি পোৱা নাই তোমালোকে কাম এটা কৰিবা তোমালোকে তোমালোকৰ যিখন চাৰ্ট চাৰ্টখন চাই ল'বা যিসকল ষ্টুডেণ্টে আমাৰ একাডেমীত পঢ়ি আছা তেওঁলোকক অলৰেডি এইখিনি পঢ়োৱা গৈছে আৰু যিহেতু তোমালোকৰ একজাম বিশেষকৈ আগত আহি আছে তোমালোকে যদি ইউটিউবত চাই আছা ন তেনেহ'লে ডেছক্ৰিপশ্যনত এটা ফোন নাম্বাৰ আছে আৰু ইয়াতো দেখিছা এটা ফোন নাম্বাৰ আছে ইয়াত তোমালোকে ফোন কৰি পিনে তোমালোকে যদি আমাৰ ফালৰ পৰা ছাইন্স নতুবা মেটছ ছাবজেক্টটো যদি ভাল নাই পঢ়োঁ বুলি ভাবা তেনেহ'লে পঢ়িব পাৰিবা খুব ইজি ইজিকৈ পঢ়াওঁ আমি ষ্টুডেণ্টছবিলাকক যাতে সোনকালে হয়তো বুজি পায় অ' বহুত ষ্টুডেণ্টত পঢ়িব আছে গতিকে তুমিও যদি বিচৰা পঢ়িবলৈ ডেছক্ৰিপশ্যন চাবা আৰু ইয়াত দিশে ফোন নম্বৰ আছে তোমালোকে আমাৰ লগত আমালৈ ফোন কৰি আমাৰ লগত কথা পাতি আমাৰ একাডেমীত অনলাইন জইন কৰিব পাৰিবা ছয় নম্বৰটো মন কৰা ছয় নম্বৰটোত কি কৈছে তলৰ ধাতুবোৰৰ কোনটোৱে অক্সিজেনৰ লগত তীব্ৰভাৱে বিক্ৰিয়া কৰে ইয়াত দিছে আমাক ছ'ডিয়াম আইৰণ চিলভাৰ আৰু কপাৰ ইয়াৰ শুদ্ধ অপশ্যনটো কি হ'ব তলৰ ধাতুবোৰৰ কোনটোৱে অক্সিজেনৰ লগত তীব্ৰভাৱে মানে বহুত সোনকালে বিক্ৰিয়া কৰে নহয় বহুত সোনকালে ৰিয়েকশ্যন কৰে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ছ'ডিয়াম ঠিক আছে এইটো এন এ এন এ এইটো হৈছে ছ'ডিয়ামৰ সাংঘাতিক চিহ্ন বুজিলা সাত নম্বৰতে মন কৰা তলৰ কোনটো ধাতুৱে উচ্চ উষ্ণতাটো অক্সিজেনৰ লগত বিক্ৰিয়া নকৰে তলৰ কোনটো ধাতুৱে উচ্চ উষ্ণতাটো মানে বহুত বেছি গৰম হৈ যোৱা পাছতো অক্সিজেনৰ লগত বিক্ৰিয়া নকৰে ইয়াত কি আছে কপাৰ আইৰণ চিলভাৰ হয়নে তাৰপৰা এলুমিনিয়াম ইয়াৰ শুদ্ধ অপশ্যনটো কি হ'ব ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব চি অপশ্যনটো চিলভাৰ তোমালোকক ইয়াত কি কথা কোৱা হ'ল মে বি বুজি পাইছে যে চোৱা তলৰ কোনটো ধাতটোৱে উচ্চ উষ্ণতাটো অক্সিজেনৰ লগত বিক্ৰিয়া নকৰে এতিয়া বহুত বেছি গৰম কৰি দিয়াৰ পাছতো মানে সি অক্সিজেনৰ লগত বিক্ৰিয়া নকৰে এতিয়া চোৱা আইৰণ আইৰণ মানে কি লোহাৰ কথা কোৱা হৈছে হয়নে আইৰণ যদি তোমালোকে চোৱা লোহাৰ লোহাৰ বহুত বেছি তাপ দিলে কি হয় গলি যায় নহয় জানো আৰু সেই লোহাৰবিলাকৰ পৰাই হেৰি কৰা হয় হয় কি বুলি কয় দাহ কোঠাবিলাক বনোৱা হয় তাৰপৰা এলুমিনিয়ামো গলি যায় এলুমিনিয়ামো গলি পিনে একদম মানে একদম পূৰা জুলীয়া তৰল হৈ যায় মানে কপাৰ কপাৰ মানে কি কপাৰ মানে হৈছে তাম আমি যিবিলাক তাম ইউজ কৰোঁ আমি যিবিলাক কপাৰ ইউজ কৰোঁ সেইবিলাকৰ কথা কোৱা হৈছে ইলেক্ট্ৰিকেল কামত ইউজ হয় কিছুমানে আঙুঠি বনাই পিন্ধে নহয় জানো এতিয়া সেই কপাৰ কপাৰো যদি তুমি বহুত বেছি উষ্ণ গৰম কৰি দিয়া গলি যাব কিন্তু চিলভাৰ চিলভাৰো গ'লে এনেকুৱা কথা নহয় যে চিলভাৰ নগ'লে কিন্তু চিলভাৰো গ'লে কিন্তু ই গলাৰ পৰৱৰ্তী পৰ্যায়তো অক্সিজেনৰ লগতে বিক্ৰিয়া নকৰে মানে বুজিলে নাই বাৰু তো শুদ্ধ অপশ্যনটো কি হ'ব শুদ্ধ অপশ্যনটো হ'ব চিলভাৰ এ জি এ জি এইবিলাক সাংঘাটিক চিহ্ন এইবিলাক মনত ৰাখাই থৈ দিবা সাত নম্বৰটো মন কৰা তলৰ কোনটো ধাতুৱে কেৱল গৰম পানীৰ লগতহে বিক্ৰিয়া কৰে অপশ্যনটো মন কৰা পটেছিয়াম দিছে পটেছিয়াম মেগনেছিয়াম এলুমিনিয়াম আৰু কেলচিয়াম এই শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰটো হ'ব মেগনেছিয়াম তলৰ কোনটো ধাতুৱে কেৱল গৰম পানীৰ লগতহে বিক্ৰিয়া কৰে গৰম পানী গৰম পানী গৰম পানী যে সেই গৰম পানীৰ লগৰ গৰম পানীৰ কথা কোৱা গৈছে এতিয়া পটেছিয়াম পটেছিয়ামে নকৰে এলুমিনিয়ামেও নকৰে এলুমিনিয়ামৰ পাত্ৰত আমি পানীও খাওঁ নহয় জানো গৰম পানীও খাওঁ ঠাণ্ডা পানীও খাওঁ কেলচিয়াম ইও নকৰে কিন্তু ইয়াত মেগনেছিয়াম এনেকুৱা এটা ধাতু যিটো এনেকৈ গৰম পানীত সি বিক্ৰিয়া কৰে আণ্ডাৰষ্টেণ্ড অল ৰাইট নেক্সটটো মন কৰা তলৰ কোনটো ধাতুৱে কেৱল উতলা পানীৰ বাষ্্পৰ সৈতেহে বিক্ৰিয়া কৰে অপশ্যন আমাক কি দিছে মেগনেছিয়াম কপাৰ কেলচিয়াম তাৰপৰা আইৰণ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আইৰণ এইটো উতলা পানীৰ বাষ্্পৰ সৈতে বিক্ৰিয়া কৰে আইৰণ এতিয়া আইৰণটোৰ লিখিছা এফ ই এফ ই বুলি যদি পৰীক্ষাত আহি যায় তেনেহ'লে গম পাবাই ৰেক আইৰণ বুলি এতিয়া তোমালোকে তোমালোকৰ সুবিধাৰ্থহে আমি ইয়াতে এইবিলাক বস্তু এনেকৈ লিখি লিখি দিছোঁ চি ইউ অৰ্থাৎ কপাৰ এফ ই অৰ্থাৎ আইৰণ চি এ অৰ্থাৎ কেলচিয়াম গম পাইছানে কিন্তু তোমালোকৰ একজামত যিখন কুৱেশ্যন পেপাৰ আহিব সেই কুৱেশ্যন পেপাৰখন এইবিলাক লিখা নাথাকে কিন্তু এইবিলাক এনেকৈ এনেকৈ লিখা নাথাকে জাষ্ট এনেকৈ সাংঘাতিক চিকিৎসণটোহে দিব তোমালোকে বুজি পাব লাগিব তলৰ কোনটো ধাতুৱে পানীৰ লগত মুঠেই বিক্ৰিয়া নকৰে তলৰ কোনটো ধাতুৱে পানীৰ লগত মুঠেই বিক্ৰিয়া নকৰে কপাৰ আইৰণ এলুমিনিয়াম মেগনেছিয়াম ইয়াৰ শুদ্ধ উত্তৰটো কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কপাৰ যিটো তাম দেখা তোমাৰ তোমালোকে যিটো তাম দেখা যি কপাৰ দেখা সেই কপাৰে ন পানীৰ লগত ই মানে মুঠেই বিক্ৰিয়া নকৰে মানে পানীৰ লগত ইয়াৰ কোনো ধৰণৰ ৰিয়েকশ্যনেই নহয় কপাৰ বুজি পাইছা এলুমিনিয়ামো নহয় বাৰু কিন্তু এলুমিনিয়াম কিন্তু আল্টিমেটলি অক্সিজেনৰ লগত যিহেতু হৈ যায় ঘৰত তাঁৰ ঘৰৰ যিবিলাক তাঁৰ হয়নে ঘৰত আমি কাম কৰিলে যে আমি তাঁৰো ইউজ কৰোঁ সেই তাঁৰ কিছুমান এলুমিনিয়াম তাঁৰো থাকে গম পাইছানে বাৰু কথাটো মানে অক্সিজেনৰ সংস্পৰ্শত আৰু হেৰি বহুত দিন এনেকৈ আমি যদি ইউজ কৰোঁ পানী পৰি থাকে এলুমিনিয়াম তেতিয়া এলুমিনিয়ামো মানে অলপ অলপ বেয়া হৈ যায় গম পাইছা কিন্তু কপাৰ এনেকুৱা এটা বস্তু যিটো নেকি তুমি বহুত দিন ইউজ কৰি থাকিব পাৰিবা বহুত দিন তুমি থৈ দিব পাৰিবা ই মানে পানীৰ লগত কোনো ধৰণৰ ইয়াৰ মানে クの無事な。 লগতে তোমালোকে যদি দশম শ্ৰেণীত নতুবা নৱম শ্ৰেণীত পঢ়ি আছা আৰু যদি তোমালোকে একজামৰ কাৰণে প্ৰিপেৰেশ্যন চাই আছা তেনেহলে তোমালোকে আমাৰ ফালৰ পৰা যদি অনলাইন টিউশ্যন কৰিব বিচৰা টিউশ্যন ল'ব বিচৰা তেনেহলে ল'ব পাৰিবা তাৰ কাৰণে তোমালোকে এই যদি হোৱাটছএপ নাম্বাৰ দেখিছে এই হোৱাটছএপ নম্বৰটোত এটা মেছেজ কৰিব পাৰা নতুবা আমালৈ ডাইৰেক্ট ফোন কৰিব পাৰা আমি তোমালোকক আমাৰ একাডেমীত এডমিশ্যনটো কৰাই দিম আৰু তোমালোকে আমাৰ থ্ৰুৱাইড যদি পঢ়া তোমালোকক আমি সকলোখিনি বস্তু গাইড কৰি দিম প্ৰশ্ন উত্তৰ কেনেকৈ লিখিব লাগিব তোমালোকে প্ৰশ্ন উত্তৰ বিলৰ ফৰ্মেটটো কেনেকুৱা কৰিব লাগিব কোনবিলাক প্ৰশ্ন কমন কৰিব সকলোখিনি কথা তোমালোকক আমি শিকাই দিম গতিকে তোমালোকে যদি মেট্ৰিক পৰীক্ষা আমাৰ থ্ৰেদি পঢ়িব বিচৰা তেনেহলে আমাৰ লগত যোগাযোগ কৰিব পাৰা আমি তোমালোকক সম্পূৰ্ণ সহায় কৰিব পাৰিম মন কৰা যে তলৰ কোনটো ধাত লঘু এচিডৰ পৰা হাইড্ৰজেনক অপৰিহাৰ অপৰিহাৰিত কৰে ইয়াত লীড আছে কপাৰ আছে জিংক আছে আৰু আইৰণ আছে ইয়াৰ শুদ্ধ অপশ্যনটো কি হ'ব ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব কপাৰ তোমালোকৰ এনেকুৱাবিলাক মানে পৰীক্ষাত আহি থাকে মানে কোন অক্সিজেনে কোনটো লগত বিক্ৰিয়া কৰে তাৰপৰা হাইড্ৰজেনে কোনটোৰ লগত বিক্ৰিয়া কৰে ক্ৰিয়া কৰে বিক্ৰিয়া কৰে এই সম্পৰ্কে মানে তোমালোকৰ পৰীক্ষাত আহিবই সেইটো কাৰণে তোমালোকৰ কিছুমান আইডিয়া আহিবৰ কাৰণে মানে আমি এনেকুৱা ধৰণে তোমালোকক দেখাই দিছোঁ আৰু এটা কথা মন কৰিবা ইয়াত যিখিনি এনে উলিয়াই থৈ দিয়া হৈছে এইখিনি যে পৰীক্ষাত এনেকুৱা ধৰণে আহিব সেইটো কথা নহয় মানে আণ্ডাৰষ্টেণ্ড তোমালোকক চিম চেম্পুলটো দেখুওৱা গৈছে লাইক লাইক এটা কথা মন কৰা তলৰ কোনটো থাকুৱে লঘু এচিডৰ পৰা হাইড্ৰজেনক অপৰিহাৰিত নকৰে ইয়াত শুদ্ধ অপশ্যন আমি কি পালোঁ চি এইটো শুদ্ধ অপশ্যন পালোঁ নহয় জানো ইয়াত যদি আমি অক্সিজেন যদি পৰীক্ষাত আহি যায় তেতিয়া তোমালোকে কি লিখিব লাগিব মেইন কথাটো গম পাইছনে বাৰু তেতিয়া অক্সিজেন আহিলে পৰীক্ষাত ধৰি লোৱা ইয়াত অপশ্যনো তোমালোকৰ বেলেগৰ বেলেগ বেলেগ আছে ইয়াত কপাৰ আইৰণ এলুমিনিয়াম এনেকুৱা ধৰণে দি দিলে তোমালোকক লিড নতুবা জিংক এনেকৈ দি দিলে তেতিয়া তোমালোকে লিখিব পাৰিব লাগিব গম পাইছা মানে ফৰ্মেটটো এনেকুৱা ধৰণে পৰীক্ষাত আহিব তো সেইটো কাৰণে তোমালোকৰ এটা আইডিয়া আহিবৰ কাৰণে আমি দেখাই দিছোঁ যাতে তোমালোকে কথাবিলাক ভাল ধৰণে বুজি পাই যোৱা অ'কে তেওঁৰ নামতে মন কৰা তলৰ কোনটো ধাতুৱে কপাৰ ছালফেটৰ দ্ৰব্যৰ পৰা কপাৰক অপৰিহাৰিত কৰিব পাৰে অপশ্যনটো আমাক কি দিছে চিলভাৰ গ'ল্ড জিংক গ'ল্ড মানে কি সোণৰ কথা কোৱা হৈছে জিংক তাৰপৰা মাৰ কিউৰি শুদ্ধ অপশ্যনটো হৈছে জিংক তলৰ কোনটো ধাতুৱে কপাৰ ছালফেটৰ দ্ৰব্যৰ পৰা কপাৰক অপৰিহাৰিত কৰিব পাৰে শুদ্ধ অপশ্যন কি শুদ্ধ অপশ্যন হৈছে জিংক চৈধ্য নম্বৰটো মন কৰা তলৰ আটাইতকৈ সক্ৰিয় ধাতুটো ইয়াত আমাক অপশ্যন দিছে সোণ পটেছিয়াম এলুমিনিয়াম আৰু ছ'ডিয়াম ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে পটেছিয়াম তলৰ আটাইতকৈ কোনটো ধাতু সক্ৰিয় সক্ৰিয় মানে ঘপককৈ ৰিয়েকশ্যনত আহি যায় সেইটো হৈছে পটেছিয়াম পটেছিয়াম বস্তুটো মানে পটেছিয়াম যিটো ধাতু সেইটো মানে সোনকালে ই ৰিয়ে ৰিয়েক্ট কৰে অক্সিজেনৰ লগতে হওক লাগে নতুবা মানে আমাৰ এনভাইৰমেণ্টত বাকী যিবিলাক গেছ আছে নতুবা কিবা এক্সট্ৰা যিবিলাক কেমিকেল এলিমেণ্ট আছে সেইবিলাকৰ লগত সোনকালে ই ৰিয়েকশ্যন কৰে এটা বহুত ষ্টুডেণ্টে ক'ব পাৰা তোমালোকে যে দাদা আমি বুজি পোৱা নাই কথাবিলাক তোমালোকৰ এই যিটো ক্লাছ তোমালোকে ইউটিউবত চাই আছা নতুবা এইটো আমাৰ যিসকলে একাডেমীত ছাডেনলি ক্লাছটো পাই গ'লা তোমালোকক উদ্দেশ্য কৈছোঁ তোমালোকে এইবিলাক বস্তু আগৰ পৰাই পঢ়িব লাগিব আৰু আমাৰ একাডেমীত আমি ছিষ্টেমেটিকভাৱে বস্তুবিলাক শিকাওঁ আমি অলৰেডি চাৰিটা ক্লাছ কৰি গৈছোঁ য'ত আমি গোটেইবিলাক বস্তু পঢ়িছোঁ কোনটো বস্তু কি হয় ক্ৰিয়া বিক্ৰিয়া কি মানে কি হয় কিবা এটা পদাৰ্থ জাৰিটা কৰা মানে কি বিজাৰিত কৰা মানে কি এই সম্পৰ্কে আমি পঢ়ি আহিছোঁ গতিকে তোমালোকে যদি পঢ়িব ইচ্ছা কৰে তেনেহ'লে তোমালোকে কমপ্লিট ক'ৰ্চটো কৰিব লাগিব তেতিয়াহে তোমালোকে গম পাবা ৰেণ্ডমলি তুমি যদি ইউটিউবত চাই আছা তেতিয়া তোমালোকৰ দিগদাৰ হ'ব বিজি পোৱাত আৰু তোমালোকে যদি আমাৰ ফালৰ পৰা ছাইন্স নতুবা বেলেগ কিবা এক্সট্ৰা ক্লাছ কৰিব বিচৰা অনলাইন তেনেহ'লে এই যিটো ফোন নাম্বাৰ দেখিছা ফোন নাম্বাৰটোত ফোন কৰা নতুবা ডেছক্ৰিপশ্যনত ফৰ্ম আছে ফিলাপ কৰি দিয়া আমাৰ টিমে তোমালোকক কণ্টেক্ট কৰি ল'ব অ'কে প্ৰথমতে মন কৰা ধাতুসমূহৰ সক্ৰিয়তা ক্ৰম নিৰূপনত সৰ্বাধিক সহায় কৰে ধাতুসমূহৰ সক্ৰিয়তা মানে কোনটো ধাতু কিমান বহুত বেছি সক্ৰিয় গম পাইছা এতিয়া চোৱা আইৰণ আইৰণ অৰ্থাৎ লোহাৰ নাই লোহাৰৰ কথা তুমি যদি এনে চাবলৈ যোৱা লোহাৰ অক্সিজেনৰ সংস্পৰ্শত থাকিলে কি হ'ল লাহে লাহে মামৰে ধৰে গম পাইছা নাই বাৰু এতিয়া আমাক এই যিবিলাক আমাক অপশ্যন দিছে লাইক চোৱা ধাতু আৰু পানীৰ মাজত মাজৰ বিক্ৰিয়াই নতুবা ধাতু আৰু এচিডৰ মাজত বিক্ৰিয়াই ধাতু আৰু অক্সিজেনৰ মাজৰ বিক্ৰিয়াই নতুবা ধাতু আৰু ধাতুৱে আৰু ধাতুৰ লবণৰ সবৰ লগত কৰা প্ৰতিস্থাপন বিক্ৰিয়াই তো ই এই যিবিলাক পদ্ধতি এই যিবিলাক পদ্ধতি চিষ্টেম এই চিষ্টেমবিলাকে মানে ধাত কোনটো ধাতুৰ কিমান বেছি সক্ৰিয় মই তোমালোকক কৈছোঁ নহয় তোমালোকৰ এই যিবিলাক লোহাৰ লোহাৰৰ কথাটোকে চোৱা লোহাৰটো যদি তুমি চাবলৈ যোৱা সেই লোহাৰ বহুত দিন থৈ দিয়া পিছত কি হয় মামোৰে ধৰে ন গতিকে ভাইটি ভণ্টীসকল ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব তোমালোকৰ ডি অপশ্যনটো যে ধাতুৱে আন ধাতুৰ লৱণৰ শ্ৰৱৰ লগত কৰা প্ৰতিস্থাপন বিক্ৰিয়াই এটা ধাতুৰ কিমান সক্ৰিয় সেই সক্ৰিয়তাটো নিৰূপণ কৰাত সহায় কৰে আৰু এইটো প্ৰ এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত প্ৰায় কমন পৰে সেইটো কাৰণে তোমালোকৰ বাবে ইয়াতে অনা গৈছে তলৰ কোন দুটা ধাটো প্ৰাক প্ৰকৃতিত মুক্ত আৰু যৌগ দুটা অৱস্থাতেই পোৱা যায় প্ৰকৃতিত মুক্ত আৰু যৌগ এই দুটা শব্দ মন কৰা ইয়াত কি লিখিছে মুক্ত আৰু যৌগ আমাক অপশ্যন কি দিছে গ'ল্ড আৰু প্লেটিনাম তাৰপৰা গ'ল্ড আৰু চিলভাৰ তাৰপৰা গ'ল্ড আৰু কপাৰ তাৰপৰা প্লেটিনাম আৰু কপাৰ মুক্ত অৱস্থা মানে আমাৰ প্ৰকৃতিত এতিয়া চোৱা গ'ল্ড গ'ল্ড কেনেকৈ উৎপন্ন হোৱা অভিয়াছলি গ'ল্ডটো কোনো মানুহে নবনে এইটো আমাৰ এটা নেচাৰেল ৰিচ'ৰ্চেছ হয় আমি এইটো এইটো আমাৰ হৈছে এটা প্ৰাকৃতিক প্ৰাকৃতিক সম্পদ প্ৰকৃতিতে সৃষ্টি হৈছে এতিয়া তুমি যদি কপাৰ নতুবা বেলেগ তুমি এলিমেণ্ট চাব যা সোণ সোণ তাৰপৰা আইৰণ এইবিলাক যদি চাবলৈ যায় এইবিলাক মানুহে সৃষ্টি কৰা নহয় এইবিলাক আমাৰ ৰি নেচাৰেল ৰিচ'ৰ্চেছ এইবিলাক আমাৰ প্ৰাকৃতিক সম্পদ বুজি পালা ত' ইয়াত আমি চিলভাৰ আৰু কপাৰ এই দুটা যি ধাতু এই ধাতুকেইটা আমি প্ৰকৃতিত মুক্ত আৰু যৌগ দুইটা অৱস্থাতে পাওঁ এতিয়া বহুতে মুক্ত আৰু যৌগ এই দুটা বুজি পোৱা নাই চাগে গতিকে তোমালোকে ক্লাছবিলাক কৰি ল'বা ডেছক্ৰিপশ্যন চাইক কৰা ফোন নাম্বাৰ দিয়া আছে কমপ্লিট কৰ্চটো লওঁ বুলি ক'লেও পাৰা নতুবা আমাৰ লগত ডাইৰেক্ট অনলাইন লাইভ পঢ়োঁ বুলি ক'লেও পাৰা এপ্লিকেশ্যনত পঢ়োঁ বুলি ক'লে পাৰা বহুত অপশ্যন আছে আমাৰ এতিয়া পঢ়া গতিকে এই যিটো ফোন নাম্বাৰ ফোন নম্বৰটোত তোমালোকে ফোন কৰি তোমালোকে এডমিশ্যন কনফাৰ্ম কৰিব পাৰিবা ধাতক অক্সাইডৰ পৰা ধাতুটো আহৰণ কৰিবলৈ তলৰ কোনটো প্ৰক্ৰিয়া ব্যৱহৃত কৰা হয় নতুবা ব্যৱহাৰ হয় জাৰণ বীজাৰণ তাপজাৰণ আৰু দগ্ধকৰণ শুদ্ধ অপশ্যনটো হৈছে বীজাৰণ এতিয়া বহুত ষ্টুডেণ্টৰ আৰু এটা প্ৰব্লেম আহিব যে বীজাৰণ কি বস্তু জাৰণ কি বস্তু তাপ জাৰণ কি বস্তু দাদা বুজি পোৱা নাই তোমালোকে সেইটো কাৰণে ভাল ধৰণে পঢ়িব লাগিব আৰু ক্লাছবিলাক তোমালোকে কমপ্লিট কৰিব লাগিব আমি এইটো ক্লাছ জাষ্ট আমাৰ এপ্লিকেশ্যনৰ ক্লাছ হয় তোমালোকৰ এই ক্লাছটো আমি এপ্লিকেশ্যনৰ ষ্টুডেণ্টখিনি আৰু ফ্ৰী অফ ক'ষ্ট আমি ইউটিউবতো এটা দুটা ক্লাছ দি দিওঁ মানে গতিকে তোমালোকে এইটো ফ্ৰী অফ কষ্ট চাই আছা গতিকে তোমালোক আমাৰ যিসকল ষ্টুডেণ্টতে এইটো ভিডিঅ' চাই আছে ক্লাছটো চাই আছে তেওঁলোকক সুধিছে গৈছোঁ তোমালোকক অলৰেডি এইখিনি কথা শিকোৱা হ'ল নহয় জানো গতিকে তোমালোকৰ বুজিবাত কষ্ট হ'ব নালাগে আই থিংক আৰু যিসকল ষ্টুডেণ্টে ৰেণ্ডমলি চাই আছে তেওঁলোকক কৈছোঁ তোমালোকে জাষ্ট ইয়াত সোটো অপশ্যনটোৱে পোৱা নিচিনাই হৈছে বুজিলেনে বাৰু তোমালোকৰ কোনো ধৰণৰ মানে ডাঙৰ হিউজ কনচেপ্টবিলাক ক্লিয়াৰ নহ'ব এতিয়া কাৰ্বন বিজাৰণ বিদ্যুৎ বিজাৰণ তাৰপৰা প্ৰতিস্থাপন জাৰণ এইবিলাক কি বস্তু এই এইবিলাক একো একোটা পদ্ধতি হয় ছিষ্টেম হয় নহয় জানো এটা প্ৰচেছ হয় এইবিলাক কেনেকুৱা হয় কেনেকৈ কৰা হয় এইবিলাক এই বিজাৰণ মানে কি জাৰণ মানে কি তো এইবিলাক কথা তোমালোকে বুজি পাব লাগিব ফাৰ্ষ্ট গম পালা অ'কে গাইচ নেক্সট কুৱেশ্যনটো মন কৰা বায়ু সংস্পৰ্শত চিলভাৰে ইয়াৰ পৃষ্ঠ এটা কলাবৰণৰ পদাৰ্থ উৎপন্ন কৰে এই পদাৰ্থটো হ'ল বায়ুৰ সংস্পৰ্শত চিলভাৰে ইয়াৰ পৃষ্ঠত এটা কলাবৰ্ণৰ এটা পদাৰ্থ উৎপন্ন কৰে এটা ৰং বহি যায় মন কৰিবাচোন আৰু সেই পদাৰ্থটো কি বাৰু সেই পদাৰ্থটো চিলভাৰ ছালফাইড হয়নে নে চিলভাৰ নাইট্ৰাইড হয়নে তাৰপৰা চিলভাৰ ক্ল'ৰাইড হয়নে নে চিলভাৰ অক্সাইড হয় এতিয়া শুদ্ধ অপশ্যনটো হৈছে চিলভাৰ ছালফাইড হয় এটা চিলভাৰ ছালফাইড তোমালোকে এনে মন কৰিবা হা তোমালোকে যিবিলাক চিলভাৰ বস্তু পোৱা সেই বস্তুবিলাক তুমি যদি বায়ুৰ সংস্পৰ্শত থৈ দিয়া তেতিয়া তাতে এটা মানে ন এটা ক'লা বৰ্ণৰ এটা তাত ৰং আহি যায় এটা চাবনি বহে সেইটো কি বস্তু মানে সেইটোৱে সুধিছে সেইটো হৈছে চিলভাৰ ছালফাইড বুজিলা এইবিলাক আমি দৈনন্দিন দেখি থকা হয় গম পাইছানে এইবিলাক আমি দৈনন্দিন পাই থকা দেখি থকা বস্তু হয় যিবিলাক নেকি আমাক পুহিবলৈও দিছে যাতে আমাৰ আণ্ডাৰষ্টেণ্ডিংটো ভাল হওক বুজিলা কপাৰে সেমেকা কাৰ্বন ডাই অক্সাইডৰ সংস্পৰ্শলৈ আহিলে ইয়াৰ পৃষ্ঠত এক সেউজীয়া পদাৰ্থ উৎপন্ন কৰে আৰু সেই পদাৰ্থটো কি বাৰু কপাৰ কপাৰ মানে হৈছে কি তাম সেই তাম যেতিয়া সেমেকা কাৰ্বন ডাই অক্সাইডৰ সংস্পৰ্শলৈ আহে তেতিয়া ইয়াৰ পৃষ্ঠত এক সেউজীয়া পদাৰ্থ উৎপন্ন কৰে মানে মানে গ্ৰীণ কালাৰৰ এটা চামনি বহি যায় তোমালোকে মন কৰিবাচোন কপাৰৰ বস্তুবিলাক তেতিয়া সেই যিটো পদাৰ্থ সেই পদাৰ্থটো কি বস্তু মানে ইয়াৰ কপাৰ টু নাইট্ৰাইড হয়নে কপাৰ টু অক্সাইড হয়নে কপাৰ টু ক্ল'ৰাইড হয়নে নে কপাৰ টু কাৰ্বনেট হয় শুদ্ধ অপশ্যনটো হৈছে ডি অপশ্যনটো কপাৰ টু কাৰ্বনেট এতিয়া এই যিটো তুমি পালা যে কপাৰে সেমেকা কাৰ্বন ডাই অক্সাইডৰ লগত সংস্পৰ্শলৈ কৰা অৰ্থাৎ কি এতিয়া কপাৰৰ যিটো গঠন চোৱা কপাৰ চি ইউ চি ইউ ইয়াৰ যিটো গঠন ঠিক আছে অনুপ্ৰমাণত তোমালোকে নিশ্চয় পঢ়িলে এইবিলাক ক্লাছ নাইনতে নহয় জানো ইয়াৰ যিবিলাক গঠন এই গঠনটোৰ লগত যিটো কাৰ্বন ডাই অক্সাইড চি অ' টু কাৰ্বন ডাই অক্সাইড এই দুটা বস্তু ইউন' ৰিয়েকশ্যন কৰে গম পাইছা নে ৰিয়েকশ্যন কৰাৰ ফলত মানে কি উৎপন্ন হয় সেইটো কথা আমাক সুধিছে প্ৰশ্নটোত আমি যদি বৈজ্ঞানিক দৃষ্টিভংগীয়ে নতুবা আমি যদি তোমালোকৰ কিতাপৰ মতে যদি তুমি চাবলৈ যাওঁ বুজিলা তো শুদ্ধ অপশ্যনটো কি শুদ্ধ অপশ্যনটো হ'ব চি ইউ চি অ' থ্ৰী ইয়াক কোৱা হয় কপাৰ টু কাৰ্বনেট তোমালোকে যদি ছাইন্সটো বুজি পাই যোৱা ন তোমালোকৰ কৰিবলৈ বহুত বেছি ইজি হয় ছায়েঞ্চ বস্তুটো একচুৱেলি বুজা বস্তু হয় এইটো মানে মুখস্থ কৰি পৰীক্ষা দিবলৈ যোৱা বস্তু নহয় ছায়েঞ্চ বস্তুটো অ'কে গাইছ নেক্সট কুৱেশ্যনটো মন কৰা যে তলৰ কোনটোৱে পিতলৰ সংযুক্তি সূচাইছে কপাৰ প্লাছ জিংক কপাৰ প্লাছ টিন তাৰপৰা লিড প্লাছ টিন তাৰপৰা আইৰন প্লাছ কাৰ্বন এই শুদ্ধ অপশ্যনটো হৈছে এ অপশ্যনটো কপাৰ প্লাছ জিংক পিতলৰ সংযুক্তি সূচাইছে তলৰ কোনটোৱে পিতলৰ সংযুক্তি সূচাইছে যে তলৰ কপাৰ প্লাছ জিংক ইয়ে কি কি দেখাইছে পিতলৰ সংযুক্তি সূচাইছে নতুবা দেখাইছে অঁ ৰাইট তলৰ কোনটোৱে ব্ৰঞ্জৰ সংযুক্তি সূচাইছে বিভিন্ন ধৰণৰ আমাক অপশ্যন দিছে কপাৰ প্লাছ জিংক লিড প্লাছ টিন তাৰপৰা কপাৰ প্লাছ টিন তাৰপৰা মেগনিছিয়াম প্লাছ এলুমিনিয়াম শুদ্ধ অপশ্যনটো হৈছে চি ইউ প্লাছ এছ এন কপাৰ প্লাছ টিন বুজিলা এছ এন এইটো যিটো দিছে এছ এন এইটো হৈছে টিন এইটো এটা যৌগ হয় গম পাইছা তলৰ মলবোৰৰ কোনটো আটাইতকৈ ঘাট সহনশীল ঘাত সহনশীল মানে কি ঘাত সহনীল মানে বহুত বেছি তাক ই ন' মাৰিলে পিটিলেও একো নহয় এতিয়া চোৱা ছদিয়াম তাম সোণ তাৰপৰা এলুমিনিয়াম এতিয়া ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে সোণ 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 মানে কি বাৰু আমাৰ যি সোণৰ আঙুঠি যে জি অ' এল ডি গ'ল্ড এতিয়া আমাৰ যি সোণৰ আঙুঠি সেই সোণৰ আঙুঠিটো ন সোণটো গোটাকৈ পোৱা যদি সেই সোণৰ আঙুঠিটো তুমি ইউ ন' সোণাৰীয়ে বনাই দিছে আৰু সেই সোণৰ আঙুঠিটো তুমি চেঞ্জ কৰি পিনে সেই একেখিনি সোণৰ দ্বাৰাই তুমি এই পাত ফুলি বনাওঁ বুলি ক'লে পাৰিবা বুজিলে নাই মানে গ'ল্ড অৰ্থাৎ সোণ বহুতো ধাতোতো মানে বহুত বেছি ঘাঁহ সহনিল মানে ইয়াৰ গুণ আছে এইটো প্ৰশ্ন তোমালোকৰ পৰীক্ষাত আহিব পাৰে দেই এইটো প্ৰশ্ন অকণমান কমন কমন লাগিছে মানে আমাৰ গতিকে এইটো চাই থৈ দিবা পৰীক্ষাৰ কাৰণে ল' লা এখন মামৰে ধৰাৰ পৰা বচাই ৰাখিবলৈ তলৰ কোনটো পদ্ধতিৰ উপযুক্ত হ'ব আমি যিবিলাক লোহাৰৰ যিবিলাক আমি বস্তু পাওঁ ৰ'দ নতুবা আমাৰ লোহাৰৰ যিবিলাক বস্তু আছে ঘৰত সেইবিলাকত মামোৰে ধৰে নহয় জানো এতিয়া আমাক কুৱেশ্যনটোত কি কৈছে বাৰু যে কি লোৰ টাৱা এখন মামৰে ধৰাই পৰা বচাই ৰাখিবলৈ কি কৰিম বাৰু আমি ইয়াত আমি গ্ৰীজ ব্যৱহাৰ কৰিম নেকি নে ৰঙৰ ব্যৱহাৰ কৰিম নেকি নে জিংকৰ প্ৰলেপ দি নে ওপৰৰ সকলো ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে জিংকৰ প্ৰলেপ দি তোমালোকে এই যিটো চি অপশ্যন শিকিছা এই চি অপশ্যনটো ইয়াত শুদ্ধ বহুতে ব্যৱহাৰ ক'ব পাৰে যে কি দাদা আমি দেখোন ঘৰত মামৰে নাখাবৰ কাৰণে আমি ৰং কৰি দিওঁ ৰং কৰাৰ পিছতো মামৰে খায় নাখায় নেকি বাৰু ইয়াৰ উদ্ধাৰ অপশ্যনটো হ'ব চি অপশ্যনটো তোমালোকে বি অপশ্যনটো লিখি থৈ নাহিবা বুজিলা ত' ভাইটি বন্ধুসকল আজিৰ এইটো খুবেই এটা শ্বৰ্ট ক্লাছ তোমালোকৰ কাৰণে আনিলোঁ বাকী তোমালোকে ক্লাছখিনি সম্পূৰ্ণ চাই ল'বা যিসকলৰ কনচেপ্টবিলাক ক্লিয়াৰ হোৱা নাই হোৱা নাই পুনৰ এবাৰ ক্লাছবিলাক ভাল ধৰণে ৱাচ কৰি ল'ব চাই ল'বা তোমালোকৰ আই থিংক ক্লাছবিলাক তোমালোকৰ কমপ্লিট হ'ব কৰ্চটোক তোমালোকৰ ভাল ধৰণে কমপ্লিট হ'ব আৰু যিসকল ষ্টুডেণ্টে ইউটিউবত এইটো ফ্ৰী অফ ক'ৰ্চ চাই আছা তেওঁলোকে যদি তোমালোকৰ ক্লাছ টেন ছাইন্সৰ এম চি কিউৰ কমন এম চি কিউ বেংকখন যদি ডাউনলোড কৰিব বিচৰা মাষ্টাৰ বেংকখন ডেছক্ৰিপশ্যন চেক কৰিব তাতে লিংক দিয়া আছে তাতে গৈ তোমালোকে গোটেই কমন এম চি কিউখিনি তোমালোকে ডাউনলোড কৰিব পাৰিবা যিখিনি নেকি তোমালোকে ঘৰতে প্ৰেক্টিচ কৰি পিনে তোমালোকে একজামত ধুনীয়াকৈ এটা ভাল পাৰফৰ্মেঞ্চ দেখাও পাৰিব অ'কে ছ' থেংক ইউ ছ' মাছ ওৱাচিং দিছ ভিডিঅ' ক্লাছ নেক্সট ক্লাছবিলাকৰ কাৰণে ৱেইট কৰি থাকিবা যদি ইউটিউবত চাই আছা আৰু যিসকল ষ্টুডেণ্ট ডুডেণ্টে আমাৰ এপ্লিকেশ্যনত আৰু আমাৰ একাডেমীৰ প'ৰ্টেলত চাই আছা তেখেতলোকক কৈছোঁ তোমালোকৰ কাৰণে এইখিনি অলৰেডি প্ৰভাইড কৰি দিয়া হৈছে তোমালোকে ভাল ধৰণে ক্লাছবিলাক ৱাটচ কৰি ল'বা অ'কে বাই বাই তুমি যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছা আৰু যদি তুমি ইংৰাজী বিষয়টো এতিয়াও দুৰ্বল হৈ আছা তেনেহ'লে আমাৰ থ্ৰুৱে তোমালোকে পঢ়িব পাৰা আমি তোমালোকক মেট্ৰিক পৰীক্ষাত ইংৰাজী বিষয়টোত কেনেকুৱা তোমালোকৰ কুৱেশ্যন আহিব তোমালোকে কোনখিনি গ্ৰামাৰ চাই দিশন আনচাৰ পেটাৰ্ণবিলাক কেনেকৈ লিখিব লাগিব সকলোখিনি কথা আমি আমাৰ পাৰ্চনেল অনলাইন কোচিঙত আমি শিকাওঁ গতিকে তুমি যদি মেট্ৰিকৰ এজন কেণ্ডিডেট হয় আৰু যদি তুমি ইংৰাজী বিষয়টোত এতিয়াও ক্লিয়াৰ হোৱা নাই তেনেহ'লে তোমালোকে আমাৰ থ্ৰুৱে যদি বিচাৰা পঢ়িব পাৰা বন্ধু বান্ধৱীসকল আমাৰ একাডেমীৰ এডমিশ্যন ফীজ হৈছে অলি ফ'ৰ হাণ্ড্ৰেড নাইণ্টি গ্ৰামাৰ তোমালোকৰ টেক্সবুক আৰু তোমালোকৰ যিখন সৰু ছাপ্লিমেণ্টেৰী গোটেইকেইখন পঢ়োৱা হয় লগতে কুৱেশ্যন আনচাৰবিলাকো বুজাই দিয়া হয় আৰু কোনবিলাক কমন পৰি সেইবিলাকো শিকাই দিয়া হয় গতিকে তুমি যদি বিচৰা আমাৰ থৈ পঢ়িবৰ কাৰণে তেনেহ'লে ওপৰ দিয়া ফোন নম্বৰটোত ফোন কৰা নতুবা কৰি ল'ব